আজি ঝাৰসুগুড়া জিলাৰ লক্ষণপুৰ জোন এক অন্তৰ্গত কণ্ঢেকেলা গ্ৰামৰে বিজেডিৰ দলাল তথা মন্ত্ৰীৰ গুণ্ডামানে জিলা বাহিৰ আছি টংকা বণ্টন কৰি শংখ চিহ্নৰে ভোট দিবলৈ লোকক প্ৰলোভন দেখাওতিবা এক ভিডিঅ' ভাইৰেল হৈছে। ছয় জন বিজেডি দলাল গাঁৱৰে টংকা বাণ্টিবা বেলে দুইজন ব্যক্তি ধৰা পৰিছন্তি ও তাৰ সহ ভোটৰ লিষ্ট ও 1,50,000 কেছ টংকা জব্দ কৰা যায়। ঝাৰসুগুড়াৰ প্ৰসাদ মাছিৰ ৰিপৰ্ট, ওড়িশা নিউজ ৰিপৰ্ট। Hey, hold on.